মুক্তি পাই আছে এখন সুন্দর অসমীয়া কথা ছবি আমার মরমর অভিনেতা প্রবীর রাজখোৱা অভিনীত দাদাগিরি সকলে চাব আহিব হললে উপভোগ করে যেন ছবি মূল অনুরোধ থাকিল সকল অসমবাসী রাইজলৈ এখন অতি সুন্দর কথা ছবি থলুয়া কথা ছবি আমাক আমি সকলে লাগি এনেদরে উপভোগ করে আমার ইন্ডাস্ট্রিটি উপরে উঠাই নেব নমস্কার সকলকে একটা নতুন ভিডিওলে স্বাগতম জানালো আর এটা গম পালে আসলে এয়া কোনো হাই কাজিয়া নহয় এখন সিনেমা দাদাগিরি কালিলৈ পৰা অসমৰ সকলো ছবিগৃহতে আপোনালোকে দেখা পাব আশা কৰোঁ সকলোৱে ছবিখন আঁকোৱালি ল'ব আৰু আজি আমি প্ৰিমিয়াৰ শ্ব' চালোঁ কোনে কেনেকুৱা পালে ছবিখন চাই তাৰ বিষয়ে জানো আহক তই আজিকালি আমাৰ ঘৰলৈ কিয় নাহ তোৰ মায়ে মোক দেখিবই নোৱাৰে নহয় গলেই খেদে মায়ে ভয় খাই আকৌ তই কি জানিবা মোক ভাল পাই পলুৱাই নিয় চিনেমাখন ভাল হৈছে একচন খিনি ভাল হৈছে চাই আছো এতিয়া গানটোও ভাল লাগিলে ইউটিউব প্ৰথম আৰম্ভ কৰোঁতে মোক মানুহ আহিব লাগে চাব লাগে তাৰপিছত ভাল বেয়াটো নিজৰ মন্তব্য থাকিব কি বুলি কলি তই কি বুলি কলি মোৰ গাত এনেকুৱা কি নাই ভালকে চা আকৌ তই মোক ভালকে চা চা মোৰ পঢ়া শুনাও আছে মোৰ ফিগাৰো ভাল মই চেক্সিও হয় মোৰ বাছা সমান চেক্সিও নহয় খুব ধুনীয়া প্ৰবীৰ বহুত দিনৰ মূৰত আজি আই থিংক আফটাৰ 10 বছৰ পিছত চাৰ পিছত দেখা পাইছোঁ খুব ভাল লাগিছে একচন ছিকুৱেঞ্চেছবিলাক খুব ধুনীয়া হৈছে প্ৰদীপ ভৱেশদাৰ আৰু অভাৰঅল এক্টিং স্ক্ৰীণ প্লে ষ্টৰী খুব ধুনীয়া হৈছে আৰু ৰিয়েল যোনটো ৰিয়েল বৰ্তমান যোনটো ঘটি আছে এতিয়া বৰ্তমান অসমত তাৰ ওপৰত মানে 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 চিনেমাখন বনোৱা হৈছে ভাল লাগিছে অভাৰঅল ভাল লাগিছে চবৰে কাম ভাল হৈছে চৰকাৰে পত্তা কেতিয়াবাই দিব লাগিছিল কিন্তু এই লাট গাঁও বুঢ়া লাট মণ্ডল এইবোৰৰ গাফিলতিৰ বাবে আমি মাটিৰ পত্তা এখন কিমান নম্বৰ চিনেমা আপোনাৰ কৃষ্ণচৰৰ পৰা হিয়া দিয়া নিয়া তাৰপিছত এইখন কিমান নম্বৰ মই আচলতে নম্বৰ গণিবলৈ বাদ দি দিলোঁ খুব বেছি নম্বৰৰ নহয় খুব কমৰ নহয় মাজৰে হ'ব আৰু কিবা এটা বিৰাট ভাল লাগিছে মোৰ কিন্তু আপুনি কি ক'ব ৰাইজক ৰাইজক ক'ম আচলতে মই নিজৰ কথা ক'বলৈ নাযাওঁ কাৰণ যেতিয়া প্ৰবীৰহঁতে মোৰ ওচৰলৈ কৈছিলে যে বা কাম এটা কৰিবলৈ লৈছোঁ আপুনি সহায় নকৰিব জানো আমাক আৰু ল'ৰাজনলৈ কিবা এটা মৰম লাগিছিলে যে হয় আৰু প্ৰধানকৈ তেওঁৰ কথাই ক'বলৈ যাম একচন ধৰ্মী চিনেমাৰ ছবিৰ কাৰণে তেওঁ হয়তো উপযুক্ত হ'ব খুব আৰু খুব ধুনীয়া কৰিছে এইখিনি আৰু মই ক'ম যে খুব ডাঙৰ কিবা এটা বেনাৰৰ আণ্ডাৰত কাম কৰা নাই অকলশৰীয়াকৈ আগবাঢ়ি গৈছে আৰু অকলশৰীয়া এই যুদ্ধখনত আমি তেওঁক আচলতে অকণমান ছাপৰ্টে কৰিছোঁ আমি ছাপৰ্টিভ ছিষ্টেম গতিকে দৰ্শকসকলে হয়তো এটা সুকীয়া সোৱাদ পাব আপোনালোকে চাই চাবচোন কেনেকুৱা পায় থেংক ইউ তই প্ৰেম কৰিবলৈ লোকৰ মাইকীজনীহে পালি নেকি পৃথিৱীত কি গাভৰু ছোৱালী নাইকিয়া হৈ গ'ল আশা কৰিছোঁ সকলোৱে ভাল পাব বুলি চেষ্টা কৰিছোঁ যিমানখিনি অসমীয়া একচন দেখাব পাৰোঁ অলপ বেলেগ কিবা এটা কৰিব বিচাৰিছোঁ আহক চাওক চিনেমাখন কেনে লাগিল জনাওক মোৰ
পৰিচালক দিম্বেশ্বৰ গগৈ দা লগ পালোঁ, বিৰাটে ভাল লাগিছে, আপুনি কি ক'ব ৰাইজে? হয় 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 নাই ৰাইজে ভাল বুলি ক'লে ভাল লাগে, কষ্টৰ ফল মিঠা হোৱা যেন লাগে, গতিকে সেয়ে আৰু এখন চিনেমা বহুত কষ্ট কৰি বনোৱা হয়, গতিকে ৰাইজে যেতিয়া ভাল বুলি কয় মনটো বৰ ভাল ভাল লাগে, এতিয়া মানে আমাৰ আশা কৰোঁ ৰাইজে আদৰি ল'লে, আশীৰ্বাদ কৰিলে, মৰম দিলে, আকোৱালি ল'লে বৰ সুখী হ'ম, বৰ ভাল পাম। টকা পইচা থকা মানুহৰ বাবে বিজু, আমাৰ দৰে সাধাৰণ মানুহে তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো আৰু মোৰ অবিহনে তুমি জীয়াই থাকিব নোৱাৰা, আৰু বিয়াৰ পাছত কয় হয় মই জীয়াই থাকিম নহয় তই জীয়াই, লগ পালো বিয়াতে ভাল লাগিছে, বৰ ধুনীয়া কেৰেক্টাৰ বেছি নহয় অলপ অলপ হ'লেও বেছি নহয় অকণমান আছে, কিন্তু ভাল চাই থাকিব, এতিয়া গম পাব পিছৰখিনি কি হ'ব, কিন্তু নতুনকৈ যোৰহাটৰ পৰা কৰিছিলে, মোৰো ঘৰ যোৰহাট, তেওঁলোকে বহুত আশা কৰিছে এটা সৰু কেৰেক্টাৰ হ'লে আপোনাক ওলাই দিলে ভাল পাওঁ, এতিয়া বুলি মোক ৰিকুৱেষ্ট কৰিলোঁ, আমি কৰিলোঁ, ভালেই লাগিছে, এতিয়া নতুন প্ৰবীৰ ধৰি নতুন ওলাইছে, এই আৰু ভাল হ'ব ধৰক, থেংক ইউ, মোৰ মানে সেইটো বিশ্বাস আছে, ভাল কৰিব। ধুনীয়া এক্টিং কৰিছে ডক্টৰ প্ৰদ্যুৎ বৰুৱা ছাৰে, বিৰাট ভাল এক্টিং কৰিছে, ইমান ধুনীয়া কেৰেক্টাৰ, বিৰাট ভাল কৰিছে, নাজানো কি হৈছে, মই চিনেমা হিচাপে মোৰ এখন প্ৰথম চিনেমা স্ক্ৰীণত কাম কৰিছোঁ, কিন্তু চিনেমা হিচাপে প্ৰথম কেৰেক্টাৰটো অলপ নেগেটিভ যদিও মোৰ মৰম লগা কেৰেক্টাৰ, কিন্তু খেলি আছে ধুনীয়া, মানে মৰমটো আছে, জীয়েক প্ৰতি মৰমটো আছে, তাৰ লগত অলপ নিগেটিভিটিও আছে, কিমান দূৰ পাৰিছোঁ ক'ব নোৱাৰোঁ ৰাইজে কেনেকৈ, নাজানো, ভাল হ'ব ভাল হ'ব, ৰাইজে কি ক'ব, ৰাইজক কম চিনেমাখন চাব, গোটেইখিনি এলিমেণ্টে পাব, চাই ভাল পাব, আমি যিমান পাৰো চেষ্টা কৰিছোঁ, বাকী বলটো ৰাইজৰ কোৰ্টত এতিয়া কেনেকৈ পায় ৰাইজে ক'ব আৰু, থেংক ইউ, আশা কৰিছোঁ সকলোৱে চাব, কষ্ট কৰাখিনি এতিয়া সাৰ্থক হোৱা যেন লাগিব আৰু, ধন্যবাদ। আৰু প্ৰবীৰ ৰাজখোৱা আছে ভাইটি, ভাইটি গোটেই চিনেমাখন হিৰো না তুমি, হয় একশ্যন পুৰা আছে নেকি চিনেমাখন, আছে একশ্যন যথেষ্ট আছে, মানে একশ্যনো আছে, কাহিনীও আছে, চব আছে আৰু, তোমাৰ এখন কেই নম্বৰ চিনেমা, এখন মোৰ 3 নম্বৰ চিনেমা হ'ব, হলত লগা তিনি নম্বৰ চিনেমা, বিৰাটে ভাল লাগিছে, আৰু অকণমান যদি আভাসটো দি দিয়া ৰাইজক, চিনেমাখনৰ ষ্টৰী অলপ অলপ বহুত বেছি নহয় এনেই অকণমান, ষ্টৰী একশ্যন থ্ৰিলাৰ এখন চিনেমা হয়, ধুনীয়াকৈ ষ্টৰীটো ষ্টাৰ্ট হয়, সংঘাতটো লাগে মাটিৰ পৰা, তাৰপিছত প্ৰেমজনিত কাৰণ থাকে, আৰু লাষ্টত বাৰু মাটি বাৰী এইবিলাক লাগিয়ে, আৰু লাষ্টত হিৰো আৰু ভিলেনৰ টীমটোক আৰু পাৰি পিটি শেষ কৰে, আৰু বাকীখিনি ক'ব নালাগে, বাকী চিনেমা অলপ কাইলৈ আপোনালোকে চাবলৈ পাব, থেংক ইউ, সকলোৱে চাব।